তো সকলোকে নমস্কাৰ খামাজি চেনেললৈ স্বাগতম জনালো তো আজি আমি চ্যালেঞ্জ কৰিম চিপছ চ্যালেঞ্জ তো চাহ পাৰে এইবিলাক সব চিপছ আনি থৈ দিছো কাৰণ ইয়াৰে আগৰ ভিডিঅ'ত আপোনালোকে জনাইছিলে যে চিপছ চ্যালেঞ্জ লাগে তো আজি ফাইনালি চিপছ চ্যালেঞ্জ লৈ আহিলো আৰু আপোনালোকে কিন্তু জলো চিপছ চ্যালেঞ্জ কৰিব কৈছিলে কিন্তু জলো চিপছ নাপালো সেইকাৰণে আমি এইবিলাক আনিছো লেইছ তেৰিমেৰি এইটো গ্ৰীণ লেইছ তাৰপিছত এইবিলাক নতুন নতুন চিপছ আছে আৰু এইবিলাক আমি গোটেই চ্যালেঞ্জ কৰিম কিন্তু চ্যালেঞ্জটো এনেকুৱা হ'ব প্ৰথমতে আমি গোটেইখিনি মিক্স কৰি ল'ম তো এতিয়া প্ৰথমতে মিক্স কৰি লওঁ তাৰ পিছত বাকিখিনি কৰিছো এইটো সাইডতে ফেলা দাও আজি এখন মই টেষ্ট কৰি চাওক বিৰাট টেষ্ট স্পাইসি তো ফাইনালি আমাৰ মিক্সিং হৈ গ'ল আৰু এই মিক্সিংখিনি আমি দুটাই সমানে মানে 50-50 মানে ভগাই ল'ম তো লো হ'ল না তো এতিয়া কাম নাই এখন সাইডত থৈ দিয়া প্ৰথমতে তো চাওক আমি দুটাই সমানে 50-50 ললো আৰু এতিয়া চ্যালেঞ্জটো এনেকুৱা ধৰণৰ হ'ব আমি টাইমাৰ অন কৰিম তো ইয়াতে থাকিব মাজতে টাইমাৰটো এফালে মোবাইলটো আছে এক সেকেন্ড তোমাৰ এফালে টাইমাৰ ৰেডি মানে আজি চ্যালেঞ্জটো এনেকুৱা হ'ব আমাৰ টাইম থাকিব 30 সেকেন্ড তো 30 সেকেন্ডত এই গোটেইখিনি চিপছ যোনে আগতে খাব পাৰিব কি জিকিব 500 টকা তো চাহ পাৰে একদম ফলফলানত 500 টকা জিকিব যোনে আগতে খাব পাৰিব আৰু এতিয়া খাৱাৰ কাৰণে ৰেডি তো আপোনালোকে চাওক তো টাইমাৰটো অন কৰি দিওঁ প্ৰথমতে স্টার্ট তো চাবারে আমি টাইমটা করছিল 30 সেকেন্ড তো হয়ে গেল 59 সেকেন্ড তো মানে গম পাওয়া গেল যে 30 সেকেন্ডত নহব আমি টাইমার দিম এবার 2 মিনিট তো 2 মিনিটত যোনে আগে খাওয়া পাৰিব সেই জিকিব 500 টকা কাৰণ 30 সেকেন্ডত মানে ভিডিওটো সৰু হৈ যাব আৰু লগতে আমাৰ খোৱাও নহব কাৰণ এবাৰ টাইম দিছো 2 মিনিট 1 সেকেন্ড টাইমটো স্টার্ট কৰো তো 0 কৰি দিলো আৰু এটা টাইমার on. কামটো গোসাই লাগে মানে 1 মিনিট 24 সেকেন্ড Stop. তো চাওক 2 মিনিট হৈ গ'ল আৰু 2 মিনিটত কাৰ কিমান আছে চাম কাৰণ আমি খাবৰটো শেষ কৰিব নোৱাৰিলোঁ চাওক মোৰ আছে ইমান মানে 100ৰ ভিতৰত 30% আছে 100ৰ ভিতৰত 40%
মানে মোৰ কম আছে ইয়াৰ বেছি আছে এই তো পানী দিয়ে ফাইনেলি যোৱা আজি হ'লা। উইনাৰ মই তো ফাইনেলি এই 500 টকাটো মোৰ তো চাব পাৰে তো আজিৰ চিপ চেলেঞ্জটো আপোনালোকে কেনেকুৱা পালে প্লিজ জনাব কমেণ্ট কৰি আৰু লগতে নেক্সট চেলেঞ্জ কিহৰ ওপৰত লাগে আপোনালোকে জনাব আৰু আপোনালোকৰ মাজৰ মানে বহুতে কৈ আছে যে পানী পুৰি চেলেঞ্জ লাগে তো ফাইনেলি মানে আমি পানী পুৰি চেলেঞ্জৰ কাৰণেও ৰেডি হৈ আছোঁ নেক্সট চেলেঞ্জত আপোনালোকে হয়তো দেখা পাব পাৰে পানী পুৰি চেলেঞ্জত তো ইমানেই আৰু যদি আমাৰ লগত কোনোবাই চেলেঞ্জো কৰিব বিচাৰে তো কৰিব পাৰে তো বাই বাই জয় জয় অসম